মোৰ কবিতাৰ প্ৰেমত পৰা ছোৱালীজনী। কথা ৰূপম কোঁৱৰ, আবৃত্তি মুকুল চেতিয়া। মোৰ কবিতাৰ প্ৰেমত পৰিছে তাই, হয়তো মোৰ শব্দবোৰে মুগ্ধ কৰিছে তাইক। তাই নিশ্চয় বুজি পাইছে প্ৰতাৰিত হৃদয়ৰ ব্যথা। হয়তো তাইও বাৰুকৈ প্ৰতাৰিত হৈছে কাৰোবাৰ প্ৰেমত। হে মোৰ কবিতাৰ প্ৰেমত পৰা ছোৱালীজনী, কবি নহওঁ মই, মাথো চেষ্টা কৰোঁ কাৰোবাৰ স্মৃতিবোৰক শব্দৰ ৰূপ দিবলৈ। মোৰ কবিতাৰ প্ৰেয়সী তুমি, কেতিয়াবা তোমালৈও লিখিম কবিতা। মোৰ কবিতাৰ ভাষাৰে অংকন কৰিম তোমাৰ সজল চকুৰ কোমল চাৱনি, কোমল ওঠৰ মিচিকীয়া হাঁহি, কুলপীয়া দুগালৰ লাজুকীয়া ৰেঙনি। সেই মোৰ কবিতাৰ প্ৰেমত পৰা ছোৱালীজনী।